ঊনানব্বৈখন নহয় ছাব্বিছখনহে ভাঙিব দলং। গুৱাহাটী উচ্চ ন্যায়ালয়ে দিলে নিৰ্দেশ। গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰে বৈ যোৱা বাহিনী নদীখনৰ ওপৰত থকা ঊননব্বৈখন দলং ভাঙিব বুলি প্ৰশাসনৰ তৰফৰ পৰা এক তালিকা প্ৰকাশ পোৱাৰ পাছত এতিয়া গুৱাহাটী উচ্চ ন্যায়ালয়ে দিছে আন এক নিৰ্দেশনা। ঊননব্বৈখন নহয়, ভাঙিব লাগিব ছাব্বিছখনহে দলং। ইফালে জিলা প্ৰশাসনৰ লগতে জনসংযোগ বিভাগে ৰাজহুৱা কৰিছিল আন এখন তালিকা। এই তালিকা অনুসৰি ঊননব্বৈখনো নহয়, ছাব্বিছখনো নহয়, ভঙা হ'ব পঁচিছখনহে দলং। ঊননব্বৈ নহয়, ছাব্বিছখন দলঙে মাত্ৰ ভঙা হ'ব। আৰু এইটো হাইকোৰ্টে এটা অৰ্ডাৰ দিছে, কোনোবাই পি এল এটা ফাইল হৈছিল 2021তে অৰ্ডাৰ হৈছিলে, এতিয়ালৈকে মানে কাৰ্যক্ষম হোৱা নাছিলে। অহা দিনবোৰত আমি কৰিম। ছাব্বিছটা আছে, ভাৰ্নেবল আছে। এইটো যিটো মই বুজিছোঁ যে মানে ৰিপৰ্টটো যেতিয়া ছাবমিট কৰা হৈছিলে, মই ৰিপৰ্টটো মোৰ হাতত পৰা নাই, কিন্তু ভাৰ্নেবল ব্ৰিজ আছে, তাত মানুহে অহা যোৱা কৰিলে মানুহৰো মানে যান মালৰ ক্ষতি হ'ব পাৰে। ভঙা হ'ব এইকেইখন দলং। সৌৰভনগৰ পথ, বেলতলা হাইস্কুল সংযোগী বাহৰ দলং, গৃহ নম্বৰ 10ৰ সন্মুখৰ চতুৰ্ভুজ পথৰ উপপথৰ কংক্ৰিটৰ দলং, ৰুক্মিণীগড় পাটকাই পথৰ কংক্ৰিটৰ ষ্ট্ৰাকচাৰ, মন্দাকিনী এপাৰ্টমেণ্টৰ সমীপৰ ৰুক্মিণীগড় কংক্ৰিটৰ দলং, পিক পইণ্ট আৰ চি চি ব্ৰিজ, ৰিলায়েন্স ট্ৰেণ্ডছ সংযোগী আৰ চি চি ব্ৰিজ, ডাউন টাউন হাস্পতাল সংযোগী দুখন দলং, ডাক্তৰ জাকিৰ হুছেইন পথৰ আৰ চি চি ব্ৰিজ, আদিত্য টাৱাৰৰ বিপৰীত দিশৰ দীপান্বিতা কমপ্লেক্সৰ সমীপৰ আৰ চি চি ব্ৰিজ, নভোটেল হোটেলৰ বিপৰীত দিশৰ হেৰিটেজ উদেশনা সংযোগী দুখন দলং, সপ্তশহীদ পথৰ আৰ চি চি ব্ৰিজ, হোটেল নিবেদনৰ আৰ চি চি ব্ৰিজ, দিছপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় সংযোগী আৰ চি চি ব্ৰিজ, ছুপাৰ মাৰ্কেটৰ আৰ চি চি ব্ৰিজ, গুধেল সংযোগী দুখন আৰ চি চি ব্ৰিজ, দিলীপ হুজুৰী পথৰ দুখন আৰ চি চি ব্ৰিজ, দিছপুৰ থানাৰ বিপৰীত দিশত দুখন আৰ চি চি ব্ৰিজ, অসম সচিবালয়ৰ বিপৰীত দিশৰ দুখন আৰ চি চি ব্ৰিজ, ভাৰতীয় ষ্টেট বেংকৰ দিছপুৰ শাখা সংযোগী দুখন আৰ চি চি ফুটব্ৰিজ, মোনাল টাৱাৰৰ সমীপৰ দুখন আৰ চি চি ব্ৰিজ আৰু য়ামাহা ব্লু স্কুৱেৰ বিল্ডিং সংযোগী কংক্ৰিটৰ ব্ৰিজ। ইফালে এই সন্দৰ্ভত বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই এইদৰে মত প্ৰকাশ কৰিছে। গোটেই ব্যৱস্থাটো হৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বৰ্তমান সময়ত চৰকাৰৰ বিভিন্ন বিভাগৰ, যদিও তেখেতসকলে ফেচবুক, টুইটাৰ, কেবিনেট সপ্তাহে সপ্তাহে কৰি আছে, যিখিনি কাম কৰিব লাগে নিয়ম অনুসৰি সেইখিনি কাম কৰাৰ ক্ষেত্ৰত যেনেধৰণে মন্ত্ৰীসকলে তদাৰক আৰু পৰিচালনা কৰিব লাগে, নিজৰ নিজৰ বিভাগসমূহ পৰিচালনা আৰু তদাৰক কৰাত মন্ত্ৰীসকলৰ গাফিলতি আৰু তাৰ ফলত ৰাইজক জীয়াতু ভোগা বিভিন্ন ধৰণৰ কাম কাজ চলি আছে। তেখেতসকলৰ প্ৰকৃততে এই অৰ্ডাৰটো একেবাৰে অপ্ৰাসংগিক, এইটো ওলাবলগীয়া অৰ্ডাৰ নাছিলে, কিন্তু গোটেই মহানগৰবাসীক আতংকিত কৰিছে। যোৱাকালি আমি বিভিন্ন ছ'চিয়েল মিডিয়াত দেখা পাইছোঁ, মানুহবিলাকে কৈছে যে এখিনি মানুহৰ তাত যিটো অৰ্ডাৰ লিখিলে, ক'লে যে কিছুমান অঞ্চলত বানপানী হয়, সেই গতিকে এই দলংখিনি ভাঙি দিয়া হ'ব, কিন্তু সেই বাহিনী নৈ সিপাৰে থকা মানুহখিনিয়ে নিজৰ কাম কাজ কৰিবলৈ বা কোনো বিপদ আপদ হ'লে কেনেকৈ এই পাৰলৈ আহিব সেই কথাটো ভবা নাই। সেই গতিকে এনেকুৱা ধৰণৰ অবিবেচকী সিদ্ধান্ত কেতিয়াও চৰকাৰৰ ফালৰ পৰা দিব নালাগে, প্ৰথম কথা। আৰু দিয়াটোতো অপ্ৰয়োজনীয় আছিলে, কাৰণ আপোনালোকে জানিব যে 2008 চনত এটা অভূতপূৰ্ব বানপানী হৈছিল গুৱাহাটীত। সেইখিনি সময়ত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী আছিল। তেখেতে গুৱাহাটী মিউনিচিপালিটি, গুৱাহাটী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ কমিশ্যনাৰ ছেক্ৰেটাৰী আৰু অন্যান্য পি ডব্লিউ ডি বিভাগৰ, ৱাটাৰ ৰিচোৰ্চ বিভাগৰ বিষয়াসকলক লৈ চৰজমিন তদন্ত কৰিছিল গোটেই অঞ্চলটো, বাহিনী নৈ, এফালে ভৰলু, জৌৰোদ, সকলো অঞ্চল। আৰু সেইখিনি সময়ত কেতবোৰ দলং আইডেণ্টিফাই কৰিছিল যে 89খন নে কিমানখন দলং সেই সময়তে, যে এই দলংখিনিয়ে পানীৰ চলাচলত বাধা দিছে, সেই গতিকে এই দলংখিনি তাৎক্ষণিকভাৱে ভাঙি দিব লাগে। সেইটো অৰ্ডাৰ দিছিল 17 জুন 2008 চনত জি এম ডিয়ে, সেই সময়ৰ উৎকৰ কমিশ্যনাৰ আছিলে ডক্টৰ আশীষ ভূটানী, তেখেতৰ শ্বহীদ। আৰু তাতে উল্লেখ কৰিছিল যে পৰৱৰ্তী সময়ত যিহেতু এই দলংসমূহৰ অনুমতি আছিল আমাৰ জলসম্পদ বিভাগৰ, জলসম্পদ বিভাগে ভালকৈ চাই চিতি দিয়া নাই, সেই গতিকে গড়কাপ্তানী বিভাগ আৰু গুৱাহাটী উন্নয়ন বিভাগৰ পৰা
অনুমতি লৈ সকলোৱে নিজৰ নিজৰ প্ৰতিষ্ঠানলৈ যাব পৰা দলং বনাব পাৰিব। আৰু এই দলঙৰ ক্ষেত্ৰত বাহিনী নৈৰ 8.5 মিটাৰ বহল থাকিব লাগিব আৰু ফ্ৰী বৰ্ড অৰ্থাৎ পানী যাব পৰাকৈ 1.5 মিটাৰ উচ্চতা থাকিব লাগিব। গুৱাহাটী মহানগৰ বানমুক্ত হ'ব কেতিয়া? উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰ গুৱাহাটী মহানগৰীৰ নিবাসী বছৰ বছৰ ধৰি কৃত্ৰিম বানত ককবকাই আছে। পিছে বানমুক্ত কৰিবলৈ ব্যৱস্থা লোৱাৰ সময়ত 3খনকৈ তালিকা প্ৰকাশ পোৱাৰ পাছত কিমানকেইখন দলং ভাঙিলে প্ৰকৃততে মহানগৰখন বানমুক্ত হ'ব, সেয়াহে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো অসম।